আত্মসহায়ক মহিলাসকলৰ টকা সমূহ আৰম্ভ হৈ গ'ল। যিসকলে 10,000 টকাৰ বাবে আত্মসহায়ক ফৰ্ম ফিল আপ কৰি জমা দিছে তেওঁলোকে আকৌ এখন ফৰ্ম ফিল আপ কৰি জমা দিব লাগিব। যদি নিদিয়ে তেনে কিন্তু 10,000 টকা লাভ নকৰে। হয়, আত্মসহায়ক মহিলাসকলৰ বাবে আহি গ'ল ডাঙৰ আপডেট। যিসকলে ফৰ্ম ইতিমধ্যে ফিল আপ কৰি জমা দিছে তেওঁলোকে আকৌ এখন ফৰ্ম ফিল আপ কৰিব। কোনখন ফৰ্ম ফিল আপ কৰিব চাই লওক। চাওক, এইখন ফৰ্ম যিখন লক্ষ্য কৰিব পাৰিছে এই ফৰ্মখন আপোনালোকৰ বাবে ভিডিঅ' ডেছক্ৰিপশ্যন বক্সত দি ৰাখিম। আপোনালোকে এই ফৰ্মখন প্ৰথমত ডাউনলোড কৰি প্ৰিণ্ট আউট কৰি ফিল আপ কৰি জমা দিব লাগিব। ক'ত জমা দিব লাগিব, কি কি লগত দিব লাগিব সম্পূৰ্ণ প্ৰচেছ জনাই দিম। চাওক, এইখন ফৰ্ম প্ৰথমত আপুনি ফিল আপ কৰিব। ফিল আপ কৰা একেবাৰে সহজ হয় আৰু কেনেকৈ ফিল আপ কৰিব লাগে মই ভিডিঅ' ডেছক্ৰিপশ্যন বক্সত সেই ভিডিঅ'টো দি ৰাখিম। নাইবা ভিডিঅ'ৰ শেষত আহি আছে সেই ভিডিঅ'টো চাই আপোনালোকে কিন্তু এই যি ফৰ্ম ফিল আপ কৰিব পাৰিব। এই ফৰ্মখনৰ সৈতে কি কৰিব, আপোনাৰ যি আধাৰ কাৰ্ডখন আপুনি লগত গাঁঠি দিব লাগিব। এই যি ফৰ্ম, এই ফৰ্মখন আপুনি সম্পূৰ্ণকৈ ফিল আপ কৰক, ফিল আপ কৰি জমা দিয়ক। এতিয়া জমা ক'ত দিব লাগিব, কি কৰিব লাগিব সম্পূৰ্ণ প্ৰচেছ নেক্সট ভিডিঅ' যিটো আছে সেই ভিডিঅ'টো চাই লওক। ডেছক্ৰিপশ্যন বক্সত দিয়া আছে ভিডিঅ'টো, নাইবা ভিডিঅ'ৰ শেষত আহি থকা ভিডিঅ'টোত ক্লিক কৰক। ক্লিক কৰি আপুনি আবেদন কৰক। চ' আজিলৈ ইমানে, আৰু ভিডিঅ'টো যিমান পাৰে বেছি বেছিকৈ শ্বেয়াৰ কৰি দিয়ক। ধন্যবাদ।